আজি আমি আলোচনা কৰিম কোনকেইটা ৰাশিৰ ব্যক্তিয়ে সঁচা হৃদয়েৰে প্ৰেম কৰে। এইটো সকলোৱে জানে যে জ্যোতিষশাস্ত্ৰৰ মতে ৰাশি অনুসৰি প্ৰত্যেক ব্যক্তিৰে স্বভাৱ আৰু ব্যক্তিত্ব বেলেগ বেলেগ হয়। প্ৰত্যেক ব্যক্তিৰ ব্যৱহাৰৰ ওপৰত ৰাশিৰ প্ৰভাৱ পৰে। সেইদৰে ৰাশি অনুসৰি এইটোও জানিব পাৰি যে আপুনি প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা হয় আৰু আপুনি সম্পৰ্কবোৰ কেনেকৈ ধৰি ৰাখে। সেয়ে আজি আপোনালোকক ক'ম যে কোনবোৰ ৰাশিৰ ব্যক্তিয়ে প্ৰেমৰ বাবে যিকোনো কৰিবলৈ প্ৰস্তুত থাকে। মিথুন ৰাশি। প্ৰেমৰ ক্ষেত্ৰত সকলোতকৈ আগত মিথুন ৰাশিৰ ব্যক্তিসকলৰ নাম আহে। এওঁলোকে নিজৰ প্ৰেম তথা ভালপোৱা পোৱাৰ বাবে যিকোনো কাম কৰিবলৈ ৰেডি হৈ থাকে। কেতিয়াবা কেতিয়াবা মিথুন ৰাশিৰ ব্যক্তিসকলে নিজৰ প্ৰেমাস্পদক লৈ এনেকুৱা সপোন দেখে যিবোৰ সম্পূৰ্ণ কৰা তেওঁৰ বাবে একেবাৰে সহজ নহয়, কিন্তু এওঁলোকে নিজৰ ফালৰ পৰা বহুত চেষ্টা কৰে। যিকোনো কাম কৰাৰ আগতে এই ৰাশিৰ ব্যক্তিসকলে নিজৰ প্ৰেমাস্পদক সুধি লয়। এওঁলোকে নিজৰ প্ৰেমাস্পদৰ অবিহনে একো কাম কৰিব নিবিচাৰে। কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ ব্যক্তিসকলে নিজৰ প্ৰেমাস্পদৰ প্ৰতি বহুত গুৰুত্ব দিয়ে। এওঁলোকে অলপ সময়ৰ বাবেও নিজৰ প্ৰেমাস্পদৰ অবিহনে থাকিব নোৱাৰে। এওঁলোক আত্মনিৰ্ভৰশীল হয় যদিও এওঁলোকে নিজৰ যিকোনো সৰু ডাঙৰ কামৰ ক্ষেত্ৰত প্ৰেমাস্পদৰ যোগদান নাইবা সহায় বিচাৰে। কৰ্কট ৰাশিৰ ব্যক্তিসকলে প্ৰেমৰ ক্ষেত্ৰত 100% দিয়ে। সেইবাবে এওঁলোকে নিজৰ প্ৰেমাস্পদৰ পৰা এইটো আশায়ো কৰে প্ৰেমৰ ক্ষেত্ৰত এওঁলোকতকৈ ভাল কোনো নহয়। কন্যা ৰাশি। কন্যা ৰাশিৰ ব্যক্তিসকলে কেতিয়াও যিকোনো সমস্যাৰ ওচৰত হাৰ নামানে। এওঁলোকে নিজৰ ৰিলেশ্যনশ্বিপৰ ওপৰত 100% দিয়ে। এওঁলোকৰ বাবে নিজৰ প্ৰেমাস্পদতকৈ ওপৰত একো নাই। এওঁলোকে সকলো সময়তে নিজৰ প্ৰেমাস্পদৰ কথা ভাবি থাকে। এওঁলোকে নিজৰ প্ৰেমাস্পদৰ সকলো খবৰেই ৰাখি থাকে। কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ ব্যক্তিসকলে এবাৰ কাৰোবাৰ সৈতে সম্পৰ্ক বনাই ল'লে তেওঁক কেতিয়াও এৰি নিদিয়ে। যিমানে বেয়া পৰিস্থিতি নহওক কিয় এওঁলোকে নিজৰ প্ৰেমাস্পদৰ হাত এৰি নিদিয়ে। কুম্ভ ৰাশিৰ ব্যক্তিসকলে নিজৰ প্ৰেমাস্পদৰ ওপৰত বহুত গুৰুত্ব দিয়ে। নিজৰ প্ৰেমাস্পদৰ অবিহনে এওঁলোকে জীৱনটো শূন্য বুলি ভাবে। মীন ৰাশি। মীন ৰাশিৰ ব্যক্তিসকলৰ দৰে সম্পৰ্ক কোনেও ধৰি ৰাখিব নোৱাৰে। এওঁলোকে নিজৰ প্ৰেমাস্পদৰ প্ৰতিটো মুহূৰ্ততে খবৰ ৰাখে। এওঁলোকৰ বাবে নিজৰ প্ৰেমাস্পদৰ বাহিৰে একোৱেই ডাঙৰ নহয়। এওঁলোকে নিজৰ প্ৰেমাস্পদক পোৱাৰ বাবে বহুত চেষ্টা কৰে। যদি আমাৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু এজন ব্যক্তিলৈ হ'লেও আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।